সাবস্ক্ৰাইব কৰক লাইফ নলেজ চেনেলটো আৰু কাষতে থকা নটিফিকেশ্যন বেল আইকনটো প্ৰেছ কৰিবলৈ একদমেই নাপাহৰিব। আজি আমি এটা নকৰিবলগীয়া কাম কৰিলোঁ, যেনেকৈ আমাৰ চেনেলত আজিলৈকে কোনো ধৰণৰ মোবাইল আনবক্সিং হোৱা নাই। এইটো আজি ফাৰ্ষ্ট হৈছে। গতিকে মই একচুৱেলি কৰিম বুলি ভবা নাছিলোঁ, কিন্তু সকলোৰে মুখত শুনিছোঁ MI A1 হেনো বহুত কেমেৰা DSLR লগত টক্কৰ মাৰে আৰু কম্পেয়াৰ কৰে আৰু কি কয় কেমেৰা ইমানেই ভাল যেন বাকী ফোনবোৰ কি আইফোন 7 প্লাছ কম্পেয়াৰ নপৰে MI A1ৰ কেমেৰাৰ ডিটেইলছত চাব গ'লে। গতিকে চাওঁ আমি কেমেৰা কেনেকুৱা হয়, আচলতে সত্যটো কি লুকাই আছে কেমেৰাটোত, গোটেইখিনি চাব বিচাৰিলে নেক্সট ভিডিঅ'ত মই আপোনালোকক দাঙি ধৰিম। আপোনালোকে কমেণ্ট কৰিব, যদি আপোনালোকে বিচাৰে নিশ্চয় মই দাঙি ধৰিম ভিডিঅ'টো আপোনালোকৰ আগত। এইটো MI A1 হয়, ধুনীয়া বনাইছে। এণ্ড্ৰইড অন MI A1, এণ্ড্ৰইড অন যেনেকৈ পিয়'ৰ এণ্ড্ৰইড হয় আৰু ষ্টক এণ্ড্ৰইড হয় গুগলৰ পৰা। আপুনি ৰেগুলাৰ আপডেট পাব, কোনো টেনশ্যন ল'ব নালাগে। ডুৱেল কেমেৰা হয়, লগতে পিয়'ৰ এণ্ড্ৰইড আৰু আপোনাৰ প্ৰচেছৰ দিছে Snapdragon 625 আৰু 5.5 ইঞ্চি ফুল HD ডিছপ্লে। এইটো মেড ইন ইণ্ডিয়া হয়। আপুনি চাওক এণ্ড্ৰইড অন যেনেকৈ পিয়'ৰ এণ্ড্ৰইড মেড ইন ইণ্ডিয়াত হয়তো কিছু বনাইছে। 4GB ৰেম হয়, 64GB ইণ্টাৰনেল মেমৰি হয়। এইটো মই গ'ল্ডটো লৈছোঁ একচুৱেলি, মই গ'ল্ডটো ভাল পাওঁ। আপোনালোকে যিটো ভাল পায় সেইটো ল'ব পাৰে। গতিকে 3টা কালাৰ এভেইলেবল আছে আৰু এণ্ড্ৰইড অন হয়। বাকীখিনি আমি এতিয়া খুলিম, বাকীখিনি চাইড কৰি লওঁ। এইখন একচুৱেলি বিল হয় মোৰ, কিমান পৰিলে 14,099। মোবাইলটোৰ দাম হয় মোৰ অফাৰ কাটি 14,000ত হৈ গৈছে আৰু। এইটোৱে হয় MI A1। এতিয়া মই চেলটো গুচাব চেষ্টা কৰিম। অতি সহজতে চেলটো খোলা গৈছে। খুলিব যাম মই এতিয়া। আপুনি দেখিছে MI লোগো ব্ৰেণ্ডেড। আপুনি MI ব্ৰেণ্ডৰ লোগোটো দেখা পাইছে। এতিয়া আমি মোবাইলটো চাম, খুলিবলৈ যাম। আপোনালোকে চকু একদম থিয় কৰি দিয়ক, মই এতিয়া খুলিব যাম। ৱাও, এইটোৱে হয় MI A1 গ'ল্ড ভাৰ্চন। দেখাতটো ধুনীয়াই লাগিছে, বাকী গোটেইখিনি খুলিলে আমি গম পাম এইটো MI A1। ফ্ৰণ্ট চাইডত গৰিলা প্ৰটেক্টৰ দিছে। আমি এতিয়া উলিয়াব চেষ্টা কৰোঁ। এইটোৱে হয় MI A1। আপুনি বেক চাইডত দেখাই পাইছে দুটা কেমেৰা। দেখাত আপোনাৰ একদম আইফোনৰ নিচিনা দেখি, iPhone 7 প্লাছৰ নিচিনা দেখি। চাওক, লুক বহুত ধুনীয়াই হয়, বিউটিফুল। মই প্লাষ্টিকটো গুচাই দিছোঁ। বাকী চাওক, আপুনিও চাওক, ময়ো চাইছোঁ। বহুতেই ভাল লাগে হাতত। মই অন কৰি ছাইডত থৈ দিছোঁ। এতিয়া বহুত স্মুথ হয়, ছাইডত থৈ দিলোঁ। বাকী আপোনাৰ ইয়াতে আৰু কি লগত কি পায় সেইটো আমি চাওঁ। বক্সটোৰ ভিতৰত আৰু কি পাওঁ। হেডফোনৰ আশা নকৰোঁ, এইটো বহুত টাইট হয় একচুৱেলি, খুলিব পৰা নাই মই। এইটো আপুনি দেখিছে ইয়াতে এখন মোৰ হিচাপত প্লাষ্টিক হয় এইখন, যেনেকৈ আপুনি ডিছপ্লেখনৰ ওপৰত লগাব পাৰিব। একচুৱেলি প্ৰয়োজন নাই এইখনৰ, আচলতে এইখনৰ প্ৰয়োজন নাই। যদি আপোনাৰ সন্দেহ আছে লগাই থ'ব পাৰে। বাকী আৰু কি পায় এইটো চাই লওঁ আমি। বাকী এইটো কোনটো চাইডৰ পৰা খোলে? আচ্ছা, এইটো পিন হয়, যেনেকৈ আপোনাৰ চিম মেমৰি চেঞ্জ কৰাত, চিম ট্ৰেখন উলিয়াত সহায় কৰে, ব্যৱহাৰ কৰে।
এইটো আপোনাৰ চাৰ্জাৰ হয় আৰু এইটো এডাপ্টাৰ আৰু USB কেবল। এইটো USB কেবল হয়, USB C টাইপ পৰ্ট হয় এইটো, গতিকে ভাল লাগিছে এইটো। চ' আমি এইটো গিফ্ট কৰাৰ কাৰণে চ' প্ৰয়োজন, ভাল লাগিছে এইটো। বাকী এইটো এডাপ্টাৰটো আমি উলিয়াব চেষ্টা কৰিছোঁ। এইটো এডাপ্টাৰ ব্লেক কালাৰত আহিছে, মই লৈছোঁ হয় গ'ল্ড ফোন, কিন্তু ব্লেক কালাৰত আহিছে। বাকী ফ'কাছটো মিলাই দিছোঁ, চেক কৰক। এইটো 5 ভল্টেজ, মানে আপোনাৰ এইটো ফাষ্ট চাৰ্জাৰ নহয় একদম নৰ্মেল চাৰ্জাৰ হয় এইটো। বাকী আপোনাৰ আৰু ভিতৰত আপুনি হেডফোন নাপাব, আপুনি MI এয়নৰ লগত আপুনি হেডফোন এক্সট্ৰাকৈ ল'ব লাগিব। এইটো মেনুৱেল ছেটআপ কিছুমান ইয়াতে লিখা আছে, এইটো ইম্পৰ্টেণ্ট, আমি চাই ল'ব পাৰিব আপুনি। হেডফোনটো একচুৱেলি ইম্পৰ্টেণ্ট আছিলে, গতিকে আজিকালি নিদিয়ে, চ' আপুনি এক্সট্ৰাকৈ লগাব লাগিব। বাকী এইখিনি মই চাইড কৰিছোঁ এতিয়া। বাকী আমি মোবাইলটোৰ পিনে যাম, যিহেতু লক্ষ্য মোবাইলটো আছিলে। এইটো MI এয়ন হাতত লৈ মোৰ বহুত ভাল লাগিছে। পিছপিনে আপোনাৰ স্পীকাৰ, USB C টাইপ পৰ্ট, হেডফোন জেক, মাইক্ৰফোন তিনিটা দিয়া, 4টা দিয়া আছে। চাইডত আপোনাৰ চিম ষ্টল, আপোনাৰ হাইব্ৰিড চিম যেনেকৈ জানে, আপোনাৰ এয়াৰ বাষ্টাৰ আৰু আপোনাৰ মাইক্ৰফোন দিয়া আছে। এইপিনে আপোনাৰ ভলিউম ৰকাৰ, পাৱাৰ বাটন। বাকী ফ্ৰণ্ট চাইডত গৰিলা আছে প্ৰটেক্টাৰ। চ' মই ছেটআপবোৰ মিলাই থ'লোঁ যাতে ভিডিঅ'টো শ্বৰ্ট হয়, বেছি দীঘল লং নহয়। গতিকে ফাৰ্ষ্ট আপুনি পেটাৰ্ণটো খুলিব লাগিব, তাৰ পাছতে ফিংগাৰ প্ৰিণ্টটো কাম দিব। এতিয়া চাওক কাম দিছে। এইটোৱে MI এয়ন কেমেৰা, যিহেতু কেমেৰাই হাইলাইট হয়, আমি কেমেৰাটো চাইছোঁ। কেমেৰা এতিয়া মই গোটেইখিনি ৰিভিউ নকৰোঁ কেমেৰা, গতিকে নেক্সট ভিডিঅ'ত কেমেৰা বাকী যিমানখিনি স্পীড টেষ্ট গোটেইখিনি কৰিম আগৰ পিনে। বাকী ছেটিংছ চাওঁ মই এতিয়া। আপুনি দেখিছে এণ্ড্ৰইড মোৰ 7.1.2, গতিকে অডিঅ' আপডেট পাম, মোক দেখুৱাইছে ওপৰত। এইটো আপুনি চাওক, ইনষ্টল কৰিব দিছে ছিষ্টেম আপডেট, মই অডিঅ' আপডেট পাই যাম। কেমেৰা, প্ৰাইমাৰী কেমেৰা 12 মেগাপিক্সেল প্লাছ 12 মেগাপিক্সেল ডুৱেল কেমেৰা লেন্স, 2x অপ্টিকেল জুম, য'ত আপুনি 2x অপ্টিকেল জুম কৰিলেও পিকচাৰবোৰ ক্লিনে হয়। আপুনি প্ৰচেছৰ দেখিবলৈ পাব স্নেপড্ৰাগন 625, 14 নেন'মিটাৰ টেকন'লজিৰ ওপৰত বনোৱা হৈছে, যিয়ে নেকি বহুত হেভি প্ৰচেছৰ হয়। আপুনি কোনো ধৰণৰ লেগ দেখিবলৈ নাপাব। আপুনি বেটেৰী চাবলৈ গ'লে আপুনি 3000 mAh বেটেৰী দেখিবলৈ পাব, যিয়ে নেকি আজিৰ সময়ত বহুত কম হয়। এইটোৱে আমাৰ চেনেলৰ ফাৰ্ষ্ট আনবক্সিং আছিলে। যদি আপোনালোকৰ সঁহাৰি পাওঁ, আপোনালোকৰ আশীৰ্বাদ পাওঁ, মই আগলৈ আৰু এনেকৈ পপুলাৰ ফোন, যিবিলাক পপুলাৰ সেইবিলাক ফোনৰ আনবক্সিং আনিবলৈ চেষ্টা কৰিম। আজিলৈ ইমানে।